নমস্কাৰ বন্ধুসকল, মই গীতাই মোক চেনেলটোলৈ আজি আপোনালোকক আগবঢ়াই স্বাগতম জনাইছোঁ। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে ন'টিফিকেশ্যন বেল আইকনটোতো আপোনালোকে ক্লিক কৰি দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পাই যায়। যি নহওক, আজিৰ ভিডিঅ'টো বনাইছোঁ যিহেতু কাইলৈ সৰস্বতী পূজা আৰু আমাৰ স্কুলতো সৰস্বতী পূজা, গতিকে কাইলৈ পূজাৰ বাবে কি কৰিলোঁ ভিডিঅ'টোত চাওক। কাইলৈ পূজা উপলক্ষে এয়া এতিয়া পুৰা স্কুলৰ চাফাই চলি আছে। এ কৃষ্টি কইনা দেই, পুৰা চাফা কৰি আছে। এয়া আমাৰ অফিচ ৰুমত মৰঙনি চলি আছে, বাইদেৱে লিখি গৈছে। এফালে এয়া ল'ৰা ছোৱালীয়ে পুৰা চাফা লাগিছে, আমিও চাফা কৰিছোঁ। এয়া মইতো জাপিম লাইব্ৰেৰী। পুৰা চাফা কৰিছে মছা, অ ধুনীয়াকে মছা। এয়া মচিছে, এয়া বাইদে বজাৰৰ পৰা আজি লৈ আহিছে নিজে স্কুটিত উঠাই। এয়া আমাৰ হেড বাইদে প্ৰণৱ ছাৰেও বজাৰ কৰিছে দেই। এয়া হৈছে দান বৰঙণি বস্তু, এয়া কাইলৈ কাৰণে সৰস্বতী মা। হল শাৰী, শাৰী হল, সেয়া মানুহ আহিয়ে আছে দান দিবলৈ। এয়া পঢ়িবলৈ দি থৈ গলো, সেয়া কৰিছে না চাফা কৰে না পঢ়ে। এয়া চব পাৰ্টিচন আঁতৰাৰ পিছত গোটেই ৰুমটো উলিয়াব লাগিব। এতিয়া এইটো লাইব্ৰেৰী, এতিয়া এইটো জাপি, এইটোৰ কাম শেষ, এইটো জাপি হৈ গ'ল। এতিয়া পলিথিন জাপো, এইবোৰ অদৰকাৰী পেলাই দিম, এইটো অকণমান জাপি দিম। এয়া আমাৰ অভিভাৱকসকল আহি, চাফা কৰিছে পুৰা চাফা। কোৱা কি, এইটো ৰুমত মাক জীয়েক চাফ চাফাই কমপ্লিট মচি থৈ গ'ল। এয়া আমাৰ আগৰ হেড বাইদেউৰ লগত এতিয়া হেড বাইদেৱে কথা পাতি আছে। প্ৰণৱ ছাৰে বুট মগু আনিছে, খাওঁ খাওঁ। এতিয়া স্বৰ্ণ বাইদেৱে পুৰা চাফা কৰি জ্বলাইছে চাৰু ন, শেষ আৰু। এইটো নতুন কল আমাৰ হেড বাইদেৱে বহাইছে, ভাল হৈছে, এতিয়া আপোনালোকৰ বহুত সুবিধা। ফাইনেলি স্কুলৰ চাফ চাফাই হৈ গ'ল, এতিয়া দুৱাৰ খিৰিকী মাৰি ঘৰত যাওঁ। আৰু টাউনত আকৌ গৈ পেলাই আমি কেইটাই ফল মূল কেইটামান কিনি ঘৰলৈ যামগৈ, কাইলৈ আহোঁতে লৈ আহিম আৰু। ফিল্ডটো সাৰি দিলে, অ সিটোৰ ঘৰৰ খালী দুৱাৰখন মাৰিব আছে দেই বনক, পুৰা চাফা। এতিয়া কাইলৈ আহি আৰু পূজা পতাহে কথা। এইটো পিছফাল, এয়া বাইদেউ দুগৰাকীয়ে গোবৰ মাটি দি লেপি থৈছে, ইয়াতে কাইলৈ ৰন্ধা বঢ়া হ'ব আৰু হৈ যাব আৰু। ৰেডি হ'লোঁ, ইমান বেছি ভিৰ, চবৰে গাত পূজা লাগিছে। Thank you.
কিমান কইছে দাম বেঙ্গেনা বেপাৰি তো নিদিয়া দেখিছানে বেঙ্গেনা বেপাৰি তো কালেগন 10 টা লৈ ল 10 টা এয়া পাৰল ৰখি ৰখি আমনি লাগি গৈছে কে এয়া ৰাইজ অপেক্ষাৰত উলাই যাবা দে ভিডিঅত কিমান সময় ধৰি ৰৈ আছে দুঘণ্টা ইয়া কেনচোৱাৰ ন কেনচোৱাৰ পৰা আহি দুঘণ্টা ৰৈ আছে তুমি কিমান সময় ৰৈছা এইও যাব ভয় লাগিছে আকৌ আহি নাপাবহি তোমালোক ক'ৰ আহিছা এয়া সব সৰস্বতী পূজা লাগিছে বুজিছে এয়াতো বাইদেউ ওচৰৰ পৰাই আহিছে দেই আজি বোলে ঘৰ দুৱাৰ বাদ দিছে তিনি ঘণ্টা ৰৈ পাইছে আৰু এতিয়াও ইয়াতে কোনোবা অদৃশ্য কাষ্টমাৰ এতিয়াও আছে মানে আহিবগে আৰু চিট ৰাখি থৈ গৈছে তুমি এইটো মেইন ন তোমাৰ কাৰণে মানুহ ইমান দূৰৰ পৰা আহিছে এয়া বকুলি বা পাৰ্লাৰ মানে থ্ৰেডিঙৰ কাৰণে ইমান হিট ইমান ফেমাছ মানে বহুত দূৰ দূৰৰ পৰা আহে মানুহ আৰু গোটেই এডিপি কলেজৰ ষ্টুডেণ্ট প্ৰফেচৰ চব ইয়াত আহে বকুলিবা ইয়াত থ্ৰেডিং কৰি কৰি আঙুলিত দেখাই দিয়া কাটি গৈছেগৈ আজি ঢেৰ ছাবস্ক্রাইবাৰ পালো মোৰ হৈ গ'ল এতিয়া পাৰ্লাৰৰ পৰা ওলাওঁ আৰু ইয়াতে সকলোকে লগ পাই বহুত ভাল লাগিল কথা পাতি বকুলিবা আৰু কিমান সময়লৈ কৰে ঠিক নাই এতিয়া কেইটা বাজিছে 6টা বাজিব হ'ল 6:10 এওঁলোকতো কিমান সময় লাগে আৰু ঠিক নাই অ'কে গৈ থাকো আৰু দেই সকলোলৈ শুভেচ্ছা থাকিল পূজা ভালকৈ চাব খিচিৰি খাব চবেই ঘৰ পালোহি এতিয়া বাজিছে কেইটা জানে 6টা বজাত ওলাইছিলোঁ ন পাৰ্লাৰৰ পৰা সেইটো 7:15 পাৰ্লাৰৰ পৰা ওলাই আকৌ প্ৰয়োজনীত সোমালোঁ প্ৰয়োজনী মোৰ যিখন চিনাকি কচমেটিক্সৰ দোকান 2011ৰ পৰা মই তাতে কিনো প্ৰয়োজনীত সোমালোঁ বস্তু দুটামান ল'লোঁ তাৰপৰা আহি পৰাশৰণ মিঠাই লৈ আকৌ বাহঁতৰ ঘৰত সোমাই মোৰ বস্তু এটা আছিল লৈ এতিয়া ঘৰ পালোহি দিয়ক ফাইনেলি ঘৰখন পালোহি আৰু এতিয়া ভিডিঅ'টো বনাওঁতে বাজিছে আপোনাৰ এতিয়া বাজিছে 8:15 মই ভাবিলোঁ ভিডিঅ'টো বনাই এডিট কৰি একেবাৰে কামটো শেষ কৰি থওঁ যিহেতু কাইলৈ পূজা হ'বই পূজা উপলক্ষে কাইলৈতো কেনেকৈ কি হ'ল সেইখিনিতো এটা ব্লগ নতুনকৈ বনামেই গতিকে আজি কামটো ভাবিলোঁ আজি শেষ কৰি থওঁ এইটো এতিয়া এডিট কৰি বনাইছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু এটা কথা এইখিনিতে ক'ব বিচাৰোঁ পূজা বুলি ক'লে আমাৰ নৰ্মেলি যিটো এটা হেঁপাহ থাকে ন যে আমি যেতিয়া সৰুতে পঢ়িছিলোঁ এল পি স্কুলেই হওক বা হাই স্কুল হওক আমাৰ এটাই আগ্ৰহ আছিল যে স্কুলত কিবা এটা অনুষ্ঠান হ'ব আমি সেই অনুষ্ঠানটোৰ বাবে বহুত আগ্ৰহেৰে গৈছিলোঁ কাপোৰ কানিৰ কথা তেনেকুৱা একো নাছিলে তথাপিও সদায় ইউনিফৰ্ম পিন্ধি যাওঁ যেতিয়া সেই দিনটোত কিবা এটা বিশেষভাৱে পিন্ধি যাবলৈ সকলো বিচাৰিছিলোঁ কিন্তু এইটো কথা নাছিল যে কাপোৰযোৰ কিমান দামী হ'ব বা কোনে কিমান মুখত ষ্টাইল কৰি যাব পাৰিম সেইটো নাছিলে আমাৰ যিটো অনুষ্ঠানটোৰ প্ৰতি এটা হেঁপাহ আছিল বা আমি সেৱা কেনেকৈ কৰিম সেৱা কৰিবৰ কাৰণে কি কি বস্তু নিম সেইখিনিৰ প্ৰতি বেছি ইণ্টাৰেষ্ট আছিলে কিন্তু এতিয়া হয়তো দেখা যায় যে সময়ৰ লগে লগে কি হৈছে যে সেই বস্তুখিনি পিছত থাকে হয়তো বহুতে নিজৰ পঢ়া টেবুলখনো সিমান পৰিপাতিকৈ নাৰাখে যিমান হয়তো নিজকে পৰিপাতিকৈ ৰাখে বা ধুনীয়াকৈ ৰাখিব বিচাৰে যিটো মই ভাবোঁ উচিত নহয় আৰু কাইলৈ যিহেতু সৰস্বতী পূজা বৃত্ত অধিষ্ঠাত্ৰী দেৱী গতিকে কাইলৈ সাজসজ্জাৰ লগতে মই কিন্তু বিশেষ প্ৰয়োজন অন্তত নিজৰ পঢ়া টেবুলখন জাৰি জোকাৰি ভালকৈ জাপি ধুনীয়াকৈ কিতাপ পত্ৰখিনি ৰাখি লগতে ঘৰখনতো অৱশ্যে চাকি জ্বলাই অহাটো পূজা পাতল কোনোবাই পাৰ্চনেলি বিশ্বাস কৰে এনেকৈ সেইটো কথা নহয় কিন্তু এগছি চাকি দিলে সকলোৰে মনটো ভাল লাগে এইটো এটা পবিত্ৰ কাম বুলি মই ভাবোঁ আৰু তাৰ বাবে যিটো সৌন্দৰ্য প্ৰতিযোগিতা হৈ যায় বৰ্তমান সেইটোৰ বহুত নিগেটিভ ইম্পেক্ট আছে কাৰণ ইয়াৰ কাৰণে যিখিনিয়ে সিমানখিনি দামী কচমেটিক্স হওক দামী কাপোৰ হওক তেওঁলোকে নোৱাৰে কিনিব তেওঁলোক হীনমন্যতাত ভোগে কিন্তু মই ভাবোঁ তেওঁলোকে হীনমন্যতাত ভুগিব নালাগে বৰঞ্চ কাইলৈ এই অনুষ্ঠানটোৰ বাবে নিজকে নিজৰ যিখিনি আনন্দ সেইখিনি প্ৰকাশ কৰিব পৰাকৈ নিজৰ যিখিনিত সুখী হয় তেনেদৰেই তেওঁলোক কাইলৈ যাওক ইয়াতে আচলতে আমাৰ নিউজ চেনেলবিলাকেও বস্তুটো বেছিকৈ ফ'কাছ কৰি বেয়া কৰি পেলালে যে তাৰ পৰা সুন্দৰী বাচিব কোন বেছি সুন্দৰী আপুনি চাব যেতিয়া
দুজনী ছোৱালীৰ মাজৰ পৰা এজনী ধুনীয়া বুলি কৈ পেলাই বা তাইৰ মেকআপ হওক সাজসজ্জা হওক ধুনীয়া বুলি কৈ তাক তাইক জাষ্ট কৰি আঁতৰাই নিব বা বেছিকৈ ফ'কাছ কৰিব লগত থকা ছোৱালীজনীৰ ওপৰত কি ইম্পেক্ট এটা পৰে, তাই কিমান ইনফিৰিয়ৰিটি কমপ্লেক্সত ভুগিব পাৰে, তো এইখিনি কথা মন কৰিব লাগে। কিন্তু এটাই ৰিকুৱেষ্ট কৰিম সকলো ছোৱালীলৈ, মই ছোৱালীলৈ ৰিকুৱেষ্ট কৰিছোঁ বা মহিলালৈ, নিজকে এটা কাইলৈৰ বাবে সাজু গুচি যাবলৈতো সজাবই, যাৰ যেনেকৈ যি আছে তেনেকৈয়ে সজাব, কেতিয়াও আনক দেখি নমিন্যতাত নভুগিব, আপুনি যেনেকৈয়ে পিন্ধে যি পিন্ধে যেনেকৈ ওলায় আপোনাক তেনেকৈয়ে ভাল লাগিব, যিহেতু কাইলৈ সৰস্বতী মাৰ দিন, গতিকে আপুনি সেইটোকে বেছিকৈ ভাবিব লাগে যে তেওঁক কিদৰে সন্তুষ্ট কৰিব পাৰি, আৰু অকল পূজা কৰিব নহ'ব, ভালকৈ পঢ়িব লাগিব, মাক চাকিব লাগিব, জ্ঞান গোটাব লাগিব, গতিকে কাইলৈ সকলোৱে ভালদৰে পূজা চাওক, আৰু যিহেতু খিচিৰি খোৱা হয় সকলোৱে ভালকৈ খিচিৰি খাওক, সকলোৱে ভালকৈ থাকক, আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, অ'কে।